হিন্দুত্ববাদৰ আবলত গাড়ীত উঠিছে গুঠন। ৰাজ্যত এতিয়া কট্টৰ হিন্দুত্ববাদী চৰকাৰ। হিন্দুত্ববাদী চৰকাৰে গুঠন ৰক্ষা কৰিবলৈ বিধানসভাত গো সুৰক্ষা গৃহীত কৰি চমক দিলে। কিন্তু যেন গো সুৰক্ষা আইন চমক হৈ থাকিল। আজি ৰাজ্যত ব্যাপক হাৰত চলিছে গৰুৰ অবৈধ খপৰা। এতিয়া হিন্দুত্ববাদী চৰকাৰৰ দিনত ভিআইপি হৈ ঘূৰাৰ সুবিধা পাইছে গুঠনে। মানকাচৰত ৯০০ বছৰত উঠি আহিছে গৰু। ওজনী নামনি চলিছে গৰুৰ অবৈধ সৰবৰাহ। কৈনুকৈ থাকিলে উৰকে নপৰে চিণ্ডিকেটৰ কথা। অসমত এতিয়া গৰু ম'হ ব্ৰইলাৰ গাহৰি সকলোৰে চলিছে চিণ্ডিকেট। কিন্তু গৰুৰ সৰবৰাহ যেন এতিয়া সাধাৰণ কথালৈ পৰিণত হৈছে। নিতৌ এতিয়া গৰু বাহনত তুলি অনা নিয়া কৰা হয়। বিলাসী বাছ স্কৰ্পিঅ'সহ বিভিন্ন বিলাসী বাহনত এতিয়া গৰু সৰবৰাহ হয়। গৰুৰ ইমান ভাল দিন আহিল যে বিজেপিৰ আমোলত এইবাৰ ৯০০ বছত উঠি আহিল গৰু। মানকাচৰত ৯০০ বছত মানুহ নহয় আহিছে গৰু। কালাপানী আৰক্ষীয়ে ৯০০ বছৰ পৰা জব্দ কৰে দুটাকৈ গৰু। গোপাল কৃষ্ণ নামৰ ৯০০ বাছখনে মানকাচৰলৈ গৰু কঢ়িয়াই আনি থকাৰ সময়তে কালাপানী আৰক্ষীয়ে জব্দ কৰে ৯০০ বাছখন। মেঘালয়ৰ আমপাটিৰ পৰা মানকাচৰৰ ফেকামাৰীলৈ গৈ থকাৰ সময়তে বাছখনৰ পৰা কালাপানী আৰক্ষীয়ে উদ্ধাৰ কৰে গৰু। AC 7777 নম্বৰৰ বাছখনৰ চালক ফৰিছউদ্দিনক আটক কৰি কালাপানী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। অবৈধ গৰু সৰবৰাহৰ আঁৰত আছে নেকি বিজেপি? পশুধনৰ চিণ্ডিকেটৰ মূল নায়ক কোন? একেৰাহে দ্বিতীয়বাৰৰ বাবে অসমত চৰকাৰ গঠন কৰিছে বিজেপি। 2021 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সেইদিনাই ঘোষণা কৰিছিল চিণ্ডিকেট দুৰ্নীতিৰ বিৰুদ্ধে জেহা। চিণ্ডিকেট দুৰ্নীতি, ভ্ৰষ্টাচাৰ আৰু অপৰাধৰ বিৰুদ্ধে কঠোৰ হৈছিল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। কিন্তু লাহে লাহে বুমৰেং হৈ পৰিল। পশুধনৰ অবৈধ সৰবৰাহ অব্যাহত থাকিল। পশুধনৰ সৰবৰাহত বৃহৎ পৰিমাণৰ ধনৰ লেনদেন হয় বুলিও উঠি আহিছে গুৰুতৰ অভিযোগ। ক'বলৈ গ'লে অসমত এতিয়া মুক্তভাৱে চলিছে গোমাতাৰ চিণ্ডিকেট। 15 মিনিটত প্ৰায় 10 মিনিট ইফাল সিফাল আগত আমাৰ কালাপানী অফিচ খবৰ মানে চিক্ৰেট ইনপুট এটা আহিল যে এনেকুৱা বাছ এখনত গৰু লৈ পেলাই আহি আছে। লগে লগে আমাৰ অফিৰ মানুহে এক্টিভভাৱে লগে লগে জেগাত গ'ল। যিখিনি জেগাত পাব বুলি পেলাই খবৰটো পাইছিলে। গৈ পেলাই পেলাই সঁচাকৈ বৰবিল নামৰ এটা এৰিয়া এটা আছে, হাতচিঙিমাৰী তোৰা যিটো ৰোড, সেই ৰোডত এখন নাইট চুপাৰ পালে। নাইট চুপাৰখনৰ নাম্বাৰ আছিলে AC 25 AC 7777। তাৰপাছত তেওঁলোকে বাছখন ৰখাই পেলাই চেক কৰোঁতে তাত দুটা গৰু বাছৰ কেবিন, যিটো ড্ৰাইভাৰৰ কেবিন থাকে, তাৰ ওচৰত মানে পালে তেওঁলোকে। তাৰপৰা ইমিডিয়েটলি বাছখন চিজ কৰা হ'ল আৰু লগতে গৰুকেইটা আমি চিজ কৰি পেলাই লৈ আহিলোঁ। বাছখনৰ ড্ৰাইভাৰ আছিলে ফৰিজুদ্দিন আহমেদ নামৰ মানুহ এজন। তেওঁ ইয়াৰে কুচনিমাৰা বুলি এখন গাঁও আছে আণ্ডাৰ মানকাচাৰ PH, তাত ড্ৰাইভাৰজন তাৰ আছিলে। আৰু অকল ড্ৰাইভাৰজন নহয়, তাৰ লগত আৰু 4জন মানুহ আছিলে। বাকীকেইজন গাড়ীখন ৰখাৰ লগে লগে তেওঁ পলাই গ'ল। কিন্তু সিহঁতৰ অলৰেডি আমি আইডেণ্টিটি মানে উলিয়াইছোঁ, আইডেণ্টিফাই কৰা হৈছে আৰু ইমিডিয়েটলি তেওঁলোকক এৰেষ্ট কৰা হ'ব। আৰু বাকী এই বাছখন যিয়ে চলাই আছিলে ভালকৈ সোধপোছ কৰাত গম পালোঁ যে বাছখন আচলতে কোনো অ'নাৰ ইয়াৰে নহয়। বাছখন গুৱাহাটীৰ পৰা তেওঁলোকে কণ্ট্ৰেক্টত আনিছিলে। এতিয়া এছাৰ্টিং কৰিব কাৰণে বাকী আছে, বাট ইনিচিয়েল ফাৰ্ষ্ট যিটো ষ্টেটমেণ্ট পাইছোঁ সেইটো পাইছোঁ যে বাছখন অৰিজিনেল মালিকজন ইয়াৰে নহয়। গতিকে বাকীখিনি আমি এজ পাৰ প্ৰচিডিউৰ যিখিনি হ'ব লাগে আমি সেইখিনি কৰিম। প্ৰথমবাৰ আমাৰ জিলাত আমি এনেকুৱা পাইছোঁ। আমি এক্টিভলি যিখিনি আমি এজ পাৰ প্ৰচিডিউৰ যিমান ষ্ট্ৰিক্টলি কৰিব লাগে কৰিম। গাড়ীখন ইয়াতে কালাপানীতে খাৰা হৈ আছিলে। ইয়াৰ পৰাই লৈ গৈছিলে ৰাতি, এজ পাৰ ষ্টেটমেণ্ট আমপাটি মেঘালয় আমপাটি বজাৰ যে আছে সেইফালে লৈ গৈছিলে। আৰু তাৰ পৰাই গৰু কথা লৈ আহি পেলাই ফেকামাৰী বুলি জেগা এটা আছে, এইটো আমাৰ যিটো মানকাচাৰ হাতচিঙিমাৰী যিটো ৰোড, তাত নমাই পেলাই নমাৰ কথা আছিলে, কিন্তু ৰাস্তাতে আমি থৈ দিলোঁ। আমপাটি পৰা লৈ আহিছিলে। কি ক'ব ছাৰ, যিহেতু দক্ষিণ মানকাচাৰ এটা সীমামূৰীয়া আন্তঃৰাষ্ট্ৰীয়, ইয়াত প্ৰথমবাৰৰ বাবে এইটো আমি এইটো সঁচাকৈ প্ৰথমবাৰেই হৈছে এইটো। আৰু এইটো আমি এক্সাম্পলাৰীভাৱে আমি ইনভেষ্টিগেশ্যন কৰি তাত ভিতৰত যি আছে আমি চবখিনি উলিয়াম আৰু ইয়াৰ পিছত ডেফিনেটলি বেলেগে সাহস নকৰিব। স্কডেমি, an online learning app, এটা পঢ়া হ'ব সহজ। নৱমৰ পৰা ১২ শ্ৰেণীলৈকে NEET, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।